সা ফুটবলত সুনীল ছেত্রীৰ হেট্রিক। ভাৰতীয় অধিনায়কৰ হেট্রিকেৰে পাকিস্তানক পৰাস্ত ভাৰতৰ। আন্তৰ্জাতিক ফুটবলত মেছিৰ পাছতেই স্থান সুনীল ছেত্রীৰ। পাকিস্তানক পৰাস্ত কৰি অভিযান আৰম্ভ। দুবৰীৰ যাদুৱে সেউজ ঘাঁহনিত আন্তঃৰাষ্ট্ৰীয় ফুটবলত দপদপাই আছে ভাৰতীয় অধিনায়ক সুনীল ছেত্রী। আন্তৰ্জাতিক ফুটবলত গলদাতাৰ তালিকাত লিওনেল মেছিৰ পাছতেই সুনীল ছেত্রী আছে দ্বিতীয় স্থানত। সুনীল ছেত্রীয়ে বুধবাৰে SAFF কাপত পাকিস্তানৰ বিৰুদ্ধে প্ৰথমাৰ্ধত কৰে দুটা গল। ইয়াৰ লগে লগেই সুনীল ছেত্রীয়ে আন্তঃৰাষ্ট্ৰীয় ফুটবলত দিয়া গলৰ সংখ্যা হৈ গৈ 90টা। তদুপৰি এই সংখ্যাৰ জৰিয়তে সুনীল ছেত্রীয়ে মালয়েছিয়াৰ মুক্তাৰ দাহাৰীক অতিক্ৰম কৰি ফুটবলৰ মহাতাৰকা লিওনেল মেছিৰ পাছতেই স্থান লাভ কৰে। অৰ্থাৎ গলৰ সংখ্যা ফালৰ পৰা আন্তঃৰাষ্ট্ৰীয় ফুটবলত চতুৰ্থ স্থানলৈ উন্নীত হ'ল সুনীল ছেত্রী। SAFF কাপৰ প্ৰথমখন মেচত ভাৰতে চিৰবৈৰী পাকিস্তানক 4-0 গলত পৰাস্ত কৰাৰ পাছতেই সুনীল ছেত্রীৰ এই কৃতিত্বৰ অধিকাৰী হয়। উল্লেখ্য যে আন্তৰ্জাতিক ফুটবলত আটাইতকৈ বেছি গল আছে পৰ্তুগালৰ ক্ৰিষ্টিয়ানো ৰোনাল্ডোৰ। ৰোনাল্ডোৱে আন্তৰ্জাতিক ফুটবলত 200খন মেচত গল দিছে 123টা। ইৰাণৰ আলি ডাইডে 148খন মেচত দিছে 109টা গল। গলৰ ক্ষেত্ৰত এই বছৰত আৰ্জেণ্টিনাৰ অধিনায়ক লিওনেল মেছিয়ে 175খন মেচত গল দিছে 103টা। মেছিৰ পাছতেই চতুৰ্থ স্থানত আছে ভাৰতীয় অধিনায়ক সুনীল ছেত্রী। তাৰকা খেলুৱৈগৰাকীয়ে 138খন মেচত গল দিছে 90টা। উল্লেখ্য যে SAFF কাপৰ বাবে পাকিস্তানে ভাৰতৰ বিৰুদ্ধে মেচখনৰ বাবে একেবাৰে প্ৰস্তুতি কৰিব নোৱাৰিলে। পাকিস্তানৰ বেছিভাগ খেলুৱৈয়ে বুধবাৰে আবেলি উপস্থিত হৈছিল বেংগালুৰুত। পাকিস্তানৰ প্ৰস্তুতিৰ অভাৱ যে আৰম্ভণিৰ পৰাই স্পষ্ট হৈ পৰিছিল মেচখনত। ইয়াৰ বিপৰীতে ভাৰতে আৰম্ভণিৰ পৰাই মেচখনত নিজৰ দখলত ৰাখিছিল। ভাৰতে SAFF কাপৰ পৰৱৰ্তী মেচখনত মুখামুখি হ'ব নেপালৰ বিৰুদ্ধে। এই মেচখনত সুনীল ছেত্রীয়ে দেখুৱাও দুভৰি যাদু আৰু ভাৰতে জয় কৰক SAFF কাপ। এই আশা এতিয়া ভাৰতীয় ক্ৰীড়াপ্ৰেমীৰ। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।